ए हे लागि मारो ए डाइरेक्ट डाइरेक्ट ए सन्जुदा हा हा
वेस वेस पाम पाम नंबर टू कोटिया नंबर टू ए सोनू ओके सभी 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 आता सही होता है सर आ बोलो सुनो ओ नंदन रीवरा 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 हां हां वाले जो होना फोटा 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 सु গাড়ী উঠিম জগন্নাথ চলে আনিবা মোৰ গাড়ী মই মোৰ গাড়ীখন কেই নম্বৰ পইচা নাজানিছো ড্ৰাইভাৰ নাই মই নিজে ড্ৰাইভাৰ দেই বাই বাই আমাৰ গাড়ী আহি গ'ল দৰা গাড়ী এয়া আমাৰ আহি গ'ল দৰা গাড়ী দৰা গাড়ী দৰা গাড়ী এই দৰা এখন আমাৰ দৰা গাড়ী নীলার কয়না আনিব কারণে সকলো রেডি গাড়িয়ে গাড়ি তিনিশ এখন গাড়ি দিব না এয়া দি এয়া আছে না মৰম জাতি দিলে গৈছে।